ক্রাফটিংৰ জৰিয়তে স্বাৱলম্বী পথ দেখুৱাইছে ডিব্ৰুগড়ৰ নিকুমণি শইকীয়াই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অনুমতি পালে কলাক্ষেত্ৰ বাজপেয়ী ভৱন ক্রাফটিংৰ জৰিয়তে আটক ধুনীয়াকৈ নিৰ্মাণ কৰিবলৈ সাজু আছে এইজন যুৱক। ক্রাফটিংৰ জৰিয়তে নিজৰ স্বাৱলম্বী পথ শক্তিশালী কৰি তুলিছে ডিব্ৰুগড়ৰ এইজন যুৱকে। নাম নিকুমণি শইকীয়া। ঘৰৰ আৰ্থিক স্বচ্ছলতা নথকাৰ বাবে উচ্চ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছতেই এইজন যুৱকে শিক্ষা সমাপ্ত কৰিবলগীয়া হৈছিল। শিক্ষা সমাপ্ত কৰিলেও নিজকে প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে বিশ্বনাথ জিলাৰ চুতিয়াৰ বি এল ৰোডৰ পৰা ডিব্ৰুগড় অভিমুখে যাত্ৰা কৰিছিল। 2011 চনত আৰম্ভ কৰিছিল ক্ৰাফটিঙৰ কাম। বৰ্তমানেও এই কৰ্মত জড়িত হৈ আছে যুৱকজন। কাৰিকৰী শিক্ষাৰ অবিহনে এইজন যুৱকে নিজা চিন্তাশৈলী আৰু নিপুণ হাতৰ পৰশত ডিব্ৰুগড়ৰ কেইবাটাও আগশাৰী অনুষ্ঠানৰ ডিজাইন নিৰ্মাণ কৰিছিল। ইয়াৰ ভিতৰত অসম চিকিৎসা মহাবিদ্যালয়ৰ বেচিক ছায়েন্স বিল্ডিং, দুলীয়াজান অইল ইণ্ডিয়াৰ হায়াৰ ছেকেণ্ডেৰী স্কুল, সমগ্ৰ গুৱাহাটীকে নক্সাকে ধৰি বহু মানুহৰ ব্যক্তিগত আৱাসগৃহ মডেল নিৰ্মাণ কৰি এইজন প্ৰতিভাৱান যুৱকে অসমত আত্মপ্ৰতিষ্ঠা লাভ কৰিছে। ২০২২ বৰ্ষত তিনিচুকীয়াত বৰডুবি জীয়াৰী জিনা শইকীয়াৰ সৈতে বিয়াসত আবদ্ধ হৈ বৰ্তমান এই যুৱকে এই কৰ্মত দুগুণে আগবাঢ়ি যোৱাৰ সপোন ৰাখিছে। আৰু পত্নী জিনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আহ্বান জনাইছে স্বামীৰ দৰে অসমৰ এই সকল নিপুণ যুৱকক সহায় কৰিবলৈ। নিশ্চিতভাৱে অসমৰ নতুন প্ৰজন্মই বিশ্ব দৰবাৰত যে ক্ৰাফটিঙৰ জৰিয়তে এক নতুন দুৱাৰ মুকলি কৰিব সেয়া নিশ্চিত। মই 2011 চনত ডিব্ৰুগড় আহিছিলোঁ ঘৰৰ পৰা। মোৰ ঘৰ হৈ গ'ল তেজপুৰ চতিয়া এল বি ৰোডত। গতিকে মই 2011 চনত অহাৰ প্ৰায় এক ডেৰ মাহৰ প্ৰায় মই কাৰ্টুন আনিলোঁ। থাৰ্মকল, ড্ৰয়িং পেপাৰ, ব্লেড, কালাৰ ইত্যাদি আনি পেলাই মই কিছু ড্ৰয়িং চাই কিছুমান ক'ৰবাত গৈছোঁ, ধৰক ডিব্ৰুগড় টাউনত ঘূৰিছোঁ, কাৰোবাৰ ঘৰ এটা দেখিছোঁ, সেই ডেম'টো বনাইছিলোঁ। বনাই তেনেকুৱা প্ৰায় 5টা-6টামান বনালোঁ। বনাই পেলাই এদিন 2012 চনমানতে কথা চাগে, তেতিয়া মই এই থানা চাৰিআলিত গোটেই প্ৰজেক্টখিনি বিক্ৰী কৰিবৰ কাৰণে আহিছিলোঁ। অহাৰ পাছত বিক্ৰীও প্ৰায় 6-7টামান হ'ল। তাৰ পাছতে প্ৰায় 3-4 মাহমানৰ পাছত মই ইয়াৰ বিশিষ্ট ব্যৱসায়ী দুলু ভৰালী দেৱক লগ পালোঁ, মুন বৰ্ডলৈ দেৱক লগ পালোঁ। লগ পাই তেওঁলোকে মোক আসাম মহাবিদ্যালয় বেসিক সায়েন্সর প্রজেক্টটো মোক তেওঁলোকে তেতিয়া আছিলে পিডব্লিউডি ইঞ্জিনিয়ার স্যারের সব যাবলে কলে, আর ডিসি স্যার লগ করে পেলায়, তেতিয়া ডিসি স্যার আসলে কৃষ্ণকান্ত ত্রিবেদী স্যার, তেখেতক লগ করলো। লগ করে পেলায় মোক পারমিশনটো দিলে। পারমিশনটো দিয়ার পাছত মই গোটেই প্রজেক্টটো বনাই দিলো 2012 চনৰ ভিতৰতে হ'ব লাগে, 12 চনতে মই দিছোঁ গোটেই প্ৰজেক্টটো পিডব্লিউডি দিলোঁ তেওঁলোকক। তেওঁলোকক দিয়াৰ পাছতে আকৌ খুব 1.5-2 মাহমানৰ পাছত মই দুলীয়াজান ফুৰিবলৈ গৈছিলোঁ। তেতিয়া শুনা পালোঁ দুলীয়াজান অইল হাই ছেকেণ্ডাৰী গোল্ডেন জুবলি আছিলে, তেওঁলোকৰ স্কুললৈ গ'লোঁ। মোৰ দাদা আছিলে বৰ্তাৰ ল'ৰা অকণটো হাতীবৰুৱা, দাদাৰ লগত গ'লোঁ। দাদাৰ লগত গৈ পেলাই গোটেই প্ৰজেক্টটো মই ল'লোঁ। বাইদেউক লগ কৰিলোঁ, প্ৰিন্সিপাল বাইদেউক, তেতিয়া প্ৰিন্সিপাল বাইদেউ আছিলে কল্পনা কছাৰী বাইদেউ, তেখেতক লগ কৰি পেলাই গোটেই প্ৰজেক্টটো মোক তেওঁ দিলে, মাননি হিচাপেও পইচা অলপ দিলে। সেই প্ৰজেক্টটো মই বনালোঁ। বনাই পেলাই আব্দুল কালাম ছাৰ আহিছিলে 2012 চনত আহিছিলে। তেতিয়াৰ প্ৰায় 2-3 দিনমানৰ আগত মই গোটেই প্ৰজেক্টটো তেওঁৰ হাতত অৰ্পণ কৰিছোঁ কল্পনা কছাৰী বাইদেউ। সেইটো দিয়াৰ পাছত প্ৰায় আকৌ মই ডিব্ৰুগড়লৈকে আহিলোঁ। আহি পেলাই তেতিয়া মই ডিব্ৰুগড়ত থাকিলোঁ প্ৰায় এনেকেই 2-3 বছৰৰ ভিতৰত, যাৰ তাৰ প্ৰজেক্ট কিছুমান বনাই আছোঁ, 2-1টাকে বিক্ৰীও কৰোঁ, তেনেকেই চলিলোঁ। এফ চি আই কাম অলপমান কৰিলোঁ, তাৰপিছত ইয়াত থাকি পেলাই সেইখিনি তেনেধৰণে কাম কিছুমান কৰিলোঁ। সেইখিনি যেতিয়া মই তেজপুৰত ব্যৱসায় কৰি আছিলোঁ, হঠাতে মোৰ অসুবিধা হোৱাৰ কাৰণে মই ডিব্ৰুগড়লৈ আহিলোঁ। অহাৰ কাৰণে ইয়াত কিছুমান ধৰক
ডাঙৰ ডাঙৰ বিল্ডিং ঘৰ কিছুমান দেখিলোঁ, সেইখিনি চাই চাই মানে মই মনত ভাবি পেলাই সেই ড্ৰয়িংখিনি বনাইছিলোঁ। এতিয়া কিছুমান প্ৰজেক্টো বনাই আছোঁ আৰু এতিয়া আপোনাৰ মোৰ হাতত প্ৰজেক্ট কিছুমান আছেও। এতিয়া কানৈ কমাৰ্চ মহাবিদ্যালয়খন গোটেই প্ৰজেক্টটো মই বনাবলৈ পাৰ্মিশ্যন দিছে তেওঁলোকে, মই খুব সোনকালে তেওঁলোকৰ প্ৰজেক্টটো বনাই পেলাই মই দিয়াৰ চেষ্টা কৰি আছোঁ। ইচ্ছাটো মোৰ যথেষ্টখিনি আছে, মানুহে ধৰক মানুহে চব কাম কৰিব পাৰে, গতিকে মানুহে কৰিব নোৱাৰা কাম পৃথিৱীত একো নাইকিয়া। মই ভাবি থৈছোঁ যদি মোক কেনেবাকৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই সচিবালয় গোটেই প্ৰজেক্টটো বনাবৰ কাৰণে পাৰ্মিশ্যন হওক, বাজপেয়ী ভৱন বনাবৰ পাৰ্মিশ্যন হওক, কলাক্ষেত্ৰ বনাবৰ কাৰণে মোক যদি পাৰ্মিশ্যনটো দিয়ে, মই গোটেই কলাক্ষেত্ৰখন ডেমটো বনাই পেলাই মই দিম বুলি ভাবিছোঁ। আৰু ইয়াতে কওঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ছাৰ যিখন স্কুলত তেওঁ শৈশৱকালত পঢ়িছিলে, গোটেই স্কুলখনৰ মই প্ৰজেক্টটো আজি প্ৰায় 8 মাহমানৰ আগত দিছিলোঁ, তেখেতক মই অৰ্পণ কৰিছোঁ।